আনিছুজ্জামানৰ কবিতা পাঠ চন্দন গোস্বামী। মৌ সৰিছেনে চাহ, ঔ ফুলিছেনে চাহ গৈ, মৌ সৰিছেনে চাহ, ঢৌ তুলি বতাহে যিহকে কয়, তহঁত তাতে পতিয়ন যা। আহ বুলি ক'লেও নাহিবি নাহিবি, যা বুলি ক'লেও কওক, এইবেলি ধুমুহাত বৰগছ পৰিছে, কপালত হাত ধুই চা। গড়গাঁৱৰ গাজনি নিচিনি নিচিনি, মিচিমিৰ বতৰালৈ হাতডাল পঘাৰে হাতীক বান্ধি যাবি যদিও বলিয়া হয়। কিলখোৱা বিলতে মাছে সভা পাতে, তাতো গৈ বৰ বিহ থয়, বৰকাহ বজোৱা হাতো ছিঙি নিলে গাভৰুৰ যৌৱনটোও লয়। জেৰেঙা পথাৰত মানিকী মধুৰি নাই, দেওলগা শাওণৰ হাত, বন কৰা সাজযোৰ পিন্ধাবৰ পৰ নাই, ওঠতে হেৰাইছে মাত। কিনো নহবৰ হ'ল মোৰ সাক্ষিনী, আৰুনো হ'ব পাৰে কি, আকালত কুকুৰে মাৰুলি কামুৰিছে, দল বান্ধি চা গৈ যা। ঢৌ উঠিছেনে চা গৈ, চা গৈ, তেজ সৰিছেনে চা, যাবলৈ আছে যদি ঘৰলৈ যা গৈ, ডেকাহঁত মৰিছে চা।